মই আগতে কৈছো যে ফর্মখনত একোৱে নাই ফর্মখনত খালি নামটো দিব লাগে বিবাহিত অবিবাহিত লিখিব লাগে দেউতাকৰ নাম লিখিব লাগে নেম অফ ফাদার লিখিব লাগে রিলিজন লিখিব লাগে মোবাইল নাম্বারটো দিব লাগে এড্রেস দিব লাগে আধার নম্বর দিব লাগে বিধানসভা সমষ্টিটোৰ নাম দিব লাগে কলেজখনৰ নাম দিব লাগে বিশ্ববিদ্যালয়খনৰ নাম দিব লাগে রেজিস্ট্রেশন নম্বর দিব লাগে একাউন্ট নম্বর দিব লাগে অর্থাৎ আজি ইয়াতে গোটেই ছোৱালী সকল কলেজ সমূহৰ ছোৱালী আজি আমাৰ লগত জড়িত হৈ আছে বহি লগে লগে লিখি দিব পাৰে খালি এক ৰাতি ঘৰলৈকে লৈ যাব লাগিব কাৰণ দেউতাক মাকৰ চহীটো লাগিব তাৰ পিছত প্ৰিন্সিপাল সকলে ভেৰিফিকেশ্যন কৰি আমাক ফৰ্মখন গটাই দিব আমি 30 আগষ্টৰ আগতে তেখেতসকলৰ পৰা আমি ফৰ্মখিনি সংগ্ৰহ কৰিম আৰু মই আগতে কোৱাৰ দৰে 10 অক্টোবৰ আৰু অত্যন্ত পলম হ'লে 10 নৱেম্বৰ যদি কিবা কাৰণত 10 অক্টোবৰৰ মাইলষ্টোনটো আমি মিছ কৰোঁ তেতিয়াহ'লে আমি 11-12 অক্টোবৰত নকৰোঁ ইয়াক আমি আকৌ 10 নৱেম্বৰলৈকে লৈ যাম কিন্তু মই আশা কৰোঁ যে মেক্সিমামে 10 অক্টোবৰতে আমি কৰি দিব পাৰিম কাৰণ আজি সেইকাৰণে আমি অসমৰ গোটেই কলেজসমূহত আমাৰ মন্ত্ৰীসকল উপস্থিত আছে বিধায়কসকল উপস্থিত আছে এই সংবাদ মেলখনো তেওঁলোকে প্ৰত্যক্ষ কৰিছে জিলা উপায়ুক্তসকল উপস্থিত আছে কলেজসমূহত মহকুমাধিপতিসকল উপস্থিত আছে মই ভাবোঁ যে আজি এই লেভেলত সচেতনতাটো হৈ যোৱাৰ পিছত আমাৰ বিশেষ অসুবিধা নহ'ব